নমস্কাৰ। কৰ্ণাটকৰ মহীশূৰৰ অসমীয়া সমাজৰ অনুষ্ঠান পোহৰ জোনাকীলৈ আন্তৰিক শুভকামনা জনাই মই মোৰ এটি কবিতা পাঠ কৰিবলৈ আগবাঢ়িছোঁ। ভাতৃপ্ৰতিম চৈয়দ মুকিবুৰ ৰহমানৰ অনুৰোধ মৰ্মে মই এইকণ সুযোগ লাভ কৰিলোঁ। আপোনালোকৰ এই অনুষ্ঠানটি যেন পোহৰ জোনাকীৰ পোহৰেৰে আমাৰ অসমীয়া সমাজ সংস্কৃতিৰ জীৱন যাত্ৰা যাতে পোহৰ হৈ উঠে তাৰেই কামনা কৰিছোঁ আৰু মই মোৰ কবিতাটি পাঠ কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম কেৱল মাত্ৰ গান দিবৰ বাবেই মানুহ বৃহৎ নলা হয়। গাণ্ডীৱ, তোমাক কোনেও কটাক্ষ কৰা মই সহ্য নকৰোঁ। মই তোমাকে নিৰ্ভৰ কৰি কুৰুক্ষেত্ৰ ৰণ কৰোঁ। কোনে জানো কোলে গান দিবৰ বাবেই, কেৱল মাত্ৰ গান দিবৰ বাবেই মানুহ বৃহৎ নলা হয়। অযথা বাৰে বাৰে অপমান, মই প্ৰতিনিয়ত তোমাৰ অপমানৰ দাবানলৰ দহনত ছাই হওঁ। আত্মহত্যা কৰোঁ আত্মশ্লাঘাৰে, তোমাৰ বাবেইতো মই সাব্যসাচী হ'লোঁ। তোমাৰ বাবেই মই হওঁ ধনঞ্জয়। সিদিনা তুমি হৰলুকি হ'লা, মোৰ কুৰুক্ষেত্ৰৰ ৰণ নহ'ল। ৰণাংগন অলিক আশা হৈয়ে ৰ'ল। জাতিবাহৰ জুয়ে ৭খন সাগৰ জ্বলালে, ফিৰিঙতিত উৰি গ'ল ৭খন সাগৰৰ ফুট ফুট তেজৰঙীয়া সাবোৰ। দিনবোৰ ৰাতি হ'ল, ৰাতিবোৰ দিন, জোন বেলিৰ নাই চিন। গাণ্ডীৱ, তোমাৰ বুকুৰ জংকাৰটো আমাৰ বুকুবোৰত সন্ধিয়াৰ ৰাগ হ'ল, পুৱতিৰ প্ৰাৰ্থনা হ'ল আৰু যুদ্ধখন অনিৰ্দিষ্ট কাললৈ স্থগিত ৰখা হ'ল। বতাহত খবৰটো উৰি ফুৰিল, মোৰ গাণ্ডীৱ নোহোৱা হ'ল। নোহোৱা হ'ল বুলিলেই জানো নোহোৱা হয়? আকৌ হয়, বাৰে বাৰে ৰণ হয়, বাৰে বাৰে জন্ম হয় শত কৌৰৱ আৰু লক্ষ পাণ্ডৱৰ। বাৰে বাৰে আমি অৰ্জুন হওঁ, কৰ্ণ হওঁ, কোনোবা শল্য, কোনোবা দ্ৰোণাচাৰ্য, কিম্বা হয় ধৃতৰাষ্ট্ৰ। গান্ধাৰীয়ে প্ৰতিবাৰ বান্ধি লয় চকু, কুন্তীয়ে পক্ষপাত কৰে আপোন সন্তানৰ আৰু যাজ্ঞসেনী। গাণ্ডীৱৰ অভিশাপে শাপভ্ৰষ্টা হৈ সংসাৰৰ সমস্ত দুখ বৈ বৈ বৈয়ে থাকে দৰবাৰে অৰণ্যে যুদ্ধে জতুগৃহে মুক্তকেশী যাজ্ঞসেনী। আমি ৰণ কৰোঁ আমৰণ, ধৰ্মক্ষেত্ৰে কুৰুক্ষেত্ৰে সমবেতাঃ যুযুৎসৱা মামকা পাণ্ডৱা চৈব কিম কুৰ্বতে সঞ্জয়ঃ। গাণ্ডীৱৰ সাহসতেই মই অৰ্জুন আছিলোঁ হৈ, মই ধনঞ্জয় হওঁ বাৰে বাৰে। গাণ্ডীৱৰ সাহত হাতত ধনু লওঁ, তোমাৰ সাহসতেই যেতিয়া সাহসী হওঁ। মই মৰিম সিদিনা, যিদিনা আকৌ শতদ্ৰু নদীত অথবা গুপ্ত গংগাত গৈ গাণ্ডীৱৰ অন্ত্যেষ্টিক্ৰিয়া কৰিম। যিদিনা দশৰথ বৃক্ষৰ তলত ৰৈ মনে মনে কম, গাণ্ডীৱ তুমি য'তেই নাথাকা কুশলে থাকা, কিন্তু তোমাৰ আত্মাৰ সদ্গতি মোৰ চিন্তাৰ বিসংগতি। তুমি আকৌ আহিবা অ', তোমাৰ পুনৰাগমনে আমাক প্লাবিত কৰিব। জুই পানী হ'ব, পাহাৰ নদী হ'ব, সাগৰ মহাসাগৰ হ'ব। মই কিন্তু অৰ্জুন নহওঁ এইবাৰ, দেৱব্ৰত হ'ম। মহাসমৰৰ মহাযোদ্ধা শান্তনু নন্দন ভীষ্ম হৈ অন্তিমলৈকে শৰশয্যাত ৰ'ম। ধন্যবাদ।